हेलो एवरीवन, वेलकम टू लर्न विथ यस्मिन। आज वीडियो आमी पढ़ीम क्लास 12 बायोलॉजी चैप्टर 7 क्रम विकास। सो आमी चैप्टर मजर पर किसान इम्पर्टेन्ट प्रश्न आज वीडियो आलोचना करीम। यार आगते आरो एटा वीडियो 7 प्रश्न आलोचना करा हुई। आज हम प्रश्न नम्बर 8 प्रकरण और विवर्तन की है। एन्सार हैछे प्रकरण एक प्रजातिर जीवर मजत परिवेश और वंशगतिर बाबे हुआ आकृतिगत और शरीरवृत्तीय परिवर्तनक प्रकरण बोले। जदि कि हय एक प्रजातिर जीवर मजत परिवेशर कारणे परिवेशर परिवर्तन परिवेशर उष्णता तार पिछत जलवायु आद्रता एबोरर परिवर्तनर कारणे जदि एक प्रजातिर जीवर मजत आकृतिर परिवर्तन हय शरीरर परिवर्तन हय तेतिया हले ताक कि बुली कोआ हय प्रकरण बुली कोआ हय। विवर्तन हैछे जीवर परिवर्तन वंशगतिर बाबे हय आरु एटा जनुर परा आनटु जनुलै प्रवाहित हय याके विवर्तन बोले। प्रकरण विवर्तनर मूल तमाने विवर्तन माने कि जे जेतिया प्रकरण हय तमाने कि एटा प्रजातिर एटा जीवर माजत किबा एटा परिवर्तन हल आरु हेतु परिवर्तन जदि जीवटुर कारणे ভাল হয় তেতিয়া হলে হেতু চরিত্রক পরিবেশে কি করে সাপোর্ট করে প্রাকৃতিক নির্বাচন বলি কোয়া হয় প্রকৃতিয়ে নির্বাচন করে। তার পিছত হেতু পরিবর্তন কি হয় এটা জনর পরা আনটু জনলৈ প্রবাহিত হয় ইয়াকে কি বলি কোয়া হয় বিবর্তন বলি কোয়া হয় আর প্রকরণর কারণে কি হব পারে বিবর্তন হব পারে। তার পিছত কোশ্চেন নাম্বার 9 হইছে ভূতাত্ত্বিক সময় তালিকা বুলিলে কি বুঝা। এন্সার হৈছে পৃথিবীর জীব উৎপত্তির সময়ের পৰা বর্তমান সময়লৈকে শিলাস্তরের গঠন আর বিকাশের তথ্য সন্নিবিষ্ট সময় তালিকাকে ভূতাত্ত্বিক সময় তালিকা বুলি কোৱা হয়। যেতিয়ার পৰা পৃথিবী সৃষ্টি হৈছিল সেই সময়ের পৰা আরম্ভ করে আজিলৈকে পৃথিবীর বিভিন্ন ধরনের জীব সমূহ জীবর জীব লুপ্ত হয়ে গেছে জীবর জীবর ক্রম বিকাশ হয়েছে সেই তথ্যসমূহ সন্নিবিষ্ট করা যখন তালিকা আছে সেই তালিকাখনক ভূতাত্ত্বিক তালিকা বলে কোয়া হয়। তারপর নেক্সট কোশ্চেন হয়েছে কোশ্চেন নাম্বার টেন কৈছে ডারউইনের মতবাদর বৈশিষ্ট্যবর কি কি। ডারউইনে যে মতবাদ আগবাইছিল সেই মতবাদর বৈশিষ্ট্য কি। এন্সার হৈছে ডারউইনের মতবাদর বৈশিষ্ট্যবর হল নাম্বার 1 ডারউইনের মতে বিবর্তন সদায় কোনো প্রজাতির জীবগোষ্ঠীত হয়। ডারউইনে কি কৈছে যে যি বিবর্তন হয় যি ইভলিউশন হয় ক্রম বিকাশ হয় সেইটো কোনো প্রজাতির যিবর জীব গোষ্ঠী থাকে যিবর জীবর গ্রুপ থাকে তার মাজত হওয়া দেখিবলৈ পোৱা যায়। নাম্বার 2 হৈছে জননকোষ গঠনের সময়ত জিন আর ক্রমজমর গঠনের পরিবর্তনের ফলত উৎপরিবর্তন হয়। যেতিয়া জননকোষ গঠন হয় জননকোষ তাৰমানে শুক্ৰাণু আৰু ডিম্বাণু যেতিয়া সৃষ্টি হয় তেতিয়া কেতিয়াবা জিন আৰু ক্ৰমজমৰ গঠনৰ পৰিৱৰ্তন ঘটে ক্ৰছিং অভাৰ যে কয় তেনেকুৱা ধৰণৰ পৰিৱৰ্তনৰ ফলত কি হয় জীৱৰ উৎপৰিৱৰ্তন হয়। তাৰমানে জিনটোৰ যদি পৰিৱৰ্তন হৈ যায় ক্ৰমজমৰ যদি পৰিৱৰ্তন হৈ যায় ৰাইট বেলেগ এটা ক্ৰমজম যদি আহি পেলাই এটা ক্ৰমজমৰ লগত লগ লাগে তেতিয়াহ'লে তাতে বেলেগ এটা চৰিত্ৰ প্ৰকাশ পাব। গতিকে জননকোষ গঠনের সময়ত জিন আর ক্রমজমর পরিবর্তন হলে তাত উৎপরিবর্তন হয়। নাম্বার 3 জীবসমূহে ইয়ার চারিওফালে থাকা পরিবেশের হইতে খাপ খুয়াবলৈ নিজের মাজত পরিবর্তন আনে। এই পরিবর্তন যদি জীবটির বাবে হিতকারী হয় প্রকৃতিয়ে ইয়াক নির্বাচন করে তার মানে এটু হয়েছে কি প্রাকৃতিক নির্বাচন। ইয়াতে কি হয় যে যদি জীবর পরিবেশর হইতে খাপ খুয়াবলৈ জীবে কি করে নিজের মাজত কিছুমান পরিবর্তন আনে আর এইটো পরিবর্তন যদি জীবটির কারণে ভাল হয় তেতিয়া হলে সেইটো পরিবর্তন কি হয় প্রকৃতিয়ে সেই পরিবর্তনটুক সাপোর্ট করে আর ইয়াকে কি বলে কোয়া হয় প্রাকৃতিক নির্বাচন বলে কোয়া হয়।
তাৰপিছত কোৱেশ্যন নাম্বাৰ 11 হৈছে জৈৱ বিৱৰ্তনৰ সাক্ষ্য হিচাপে ব্যৱহৃত চাৰিটা সংযোগী জীৱৰ নাম লিখা। জৈৱ বিৱৰ্তনৰ সাক্ষী দিব পৰা এভিডেন্স দিব পৰা চাৰিটা জীৱৰ সংযোগী জীৱৰ নাম লিখা, তাৰমানে জীৱৰ জীৱ তোমাৰ এটা প্ৰজাতি আনটো প্ৰজাতিৰ সৈতে কি আছে তোমাৰ মিল আছে, মানে এটা শ্ৰেণীৰ জীৱৰ আন এটা শ্ৰেণীৰ মাজত মিল আছে যে সেই তেনেকুৱা সংযোগ থকা মিল থকা প্ৰাণীৰ নাম লিখিব দিছে। চ' এনচাৰ হৈছে প্ৰথমতে হৈছে হাওঁফাওঁযুক্ত মাছ। মাছৰ হাওঁফাওঁ থাকেনে? এতিয়া যিবোৰ মাছ আছে সেইবোৰ মাছৰ কি থাকে? গিল থাকে। কিন্তু আগতে এনেকুৱা মাছ আছিল যিবোৰ মাছৰ হাওঁফাওঁ আছিল। চ' হাওঁফাওঁযুক্ত মাছে মৎস্য আৰু উভচৰ প্ৰাণীৰ মাজৰ সংযোগী জীৱ হয়। তাৰমানে ইহঁতে কি হয়, যিটো মৎস্য শ্ৰেণী আছে মৎস্য শ্ৰেণী আৰু উভচৰ শ্ৰেণীৰ মাজৰ কি হয়, ইহঁত সংযোগ হয় হাওঁফাওঁযুক্ত মাছ। তাৰমানে মাছৰ পৰা উভচৰ প্ৰাণীৰ সৃষ্টি হৈছিল। তাৰপিছত নাম্বাৰ 2 হৈছে আৰ্কিঅপ্টেৰিক্স। সৰীসৃপ আৰু চৰাইৰ মাজৰ সংযোগী জীৱ বুলি কোৱা হয় আৰ্কিঅপ্টেৰিক্সৰ। আৰ্কিঅপ্টেৰিক্স প্ৰথমতে ইহঁতে সৰীসৃপ আছিল, তাৰপিছত হয়তো কি হ'ল যে সৰীসৃপৰ পৰা যেতিয়া চৰাইৰ সৃষ্টি হ'ল তেতিয়া কি হৈ গ'ল, আৰ্কিঅপ্টেৰিক্সটো নোহোৱা হৈ গ'ল। গতিকে ইয়াৰ আৰ্কিঅপ্টেৰিক্সক সৰীসৃপ আৰু চৰাইৰ মাজৰ সংযোগী জীৱ বুলি কোৱা হয়। সৰীসৃপ শ্ৰেণীৰ পিছৰ যিটো শ্ৰেণী আছিল সেইটো কি আছিল, চৰাই আছিল। সেইকাৰণে আৰ্কিঅপ্টেৰিক্সক ইয়াৰ সংযোগী জীৱ বুলি কোৱা হয়। তাৰপিছত নাম্বাৰ 3 হৈছে প্লেটিপাছ। সৰীসৃপ আৰু স্তন্যপায়ী প্ৰাণীৰ মাজৰ সংযোগী জীৱ। সৰীসৃপৰ পিছত যে স্তন্যপায়ী প্ৰাণী আহিছিল তাৰ সংযোগী জীৱ আছিল প্লেটিপাছ। প্লেটিপাছ প্ৰথমতে সৰীসৃপ আছিল, তাৰপিছত প্লেটিপাছৰ পৰা স্তন্যপায়ী শ্ৰেণীৰ প্ৰাণীসমূহৰ সৃষ্টি হৈছিল। তাৰপিছত নেক্সট হৈছে পেৰিপেটাছ, বলয়ী প্ৰাণী আৰু সন্ধিপতি প্ৰাণীৰ মাজৰ সংযোগী জীৱ। বলয়ী প্ৰাণী মানে হৈছে যে শামুক ধৰণৰ যিবোৰ প্ৰাণী আছে সেইবোৰ হৈছে বলয়ী প্ৰাণী, আৰু বলয়ী প্ৰাণীৰ পিছত আহিছিল সন্ধিপতি প্ৰাণী। সন্ধিপতি প্ৰাণী মানে পতংগ, তোমালোকে ফাৰ্ষ্ট ইয়াৰত পাইছা পতংগ জাতীয় যিবোৰ প্ৰাণী আছে সেইবোৰক সন্ধিপতি প্ৰাণী বুলি কোৱা হয়। আৰু বলয়ী প্ৰাণীৰ পিছৰ শ্ৰেণীটো হৈছে সন্ধিপতি প্ৰাণী, আৰু ইয়াৰ মাজৰ সংযোগ পেৰিপেটাছ প্ৰাণীক কোৱা হয়, যিটো এটা বলয়ী প্ৰাণী আছিল আৰু তাৰপিছত সন্ধিপতি প্ৰাণীৰ ইয়াৰ পৰা সৃষ্টি হৈছিল। নেক্সট 12 নম্বৰ হৈছে পাৰ্থক্য লিখা। প্ৰথমটো পাৰ্থক্য হৈছে সমসংস্থ অংগ আৰু সমবৃত্তি অংগৰ মাজত পাৰ্থক্য কি। নাম্বাৰ 1 হৈছে এই অংগবোৰৰ গঠন আৰু উৎপত্তি একে কিন্তু কাৰ্য বেলেগ। সমসংস্থ অংগৰ কি হয়, গঠন একে হয় আৰু ইহঁতৰ উৎপত্তি একে হয় কিন্তু ইহঁতে কাৰ্য বেলেগ বেলেগ কৰে। সমবৃত্তি অংগ হৈছে এই অংগবোৰৰ গঠন আৰু উৎপত্তি বেলেগ হয় কিন্তু কাৰ্য একে হয়, যদিও ইহঁতৰ কি হয় তোমাৰ গঠন আৰু উৎপত্তি বেলেগ বেলেগ হয়, বেলেগ বেলেগ ঠাইৰ পৰা ইহঁতে সৃষ্টি হৈছে কিন্তু আহি পেলাই ইহঁতে একে কামেই কৰে, একে ঠাইতে ইহঁতে কি হয় তোমাৰ লগ লাগে। কিন্তু সমসংস্থ অংগৰ কি হয়, উৎপত্তিৰ স্তৰ এটাই হয় কিন্তু ইহঁতৰ গঠন বেলেগ বেলেগ হয়, গঠন ইহঁতৰ কাৰ্য বেলেগ বেলেগ হয়, উৎপত্তি একে ঠাইৰ পৰা হৈ পেলাই বিভিন্ন ধৰণৰ কাৰ্য কৰে। নাম্বাৰ 2 পইণ্ট হৈছে সমসংস্থ প্ৰাণীবোৰ কি হয়, অপহাৰী হয়, অপহাৰী এক প্ৰকাৰৰ বিৱৰ্তন হয় আৰু সমবৃত্তিবোৰ হৈছে অবিহাৰী। চ' নাম্বাৰ 3 হৈছে সমসংস্থৰ উদাহৰণ হৈছে মানুহৰ হাত চৰাইৰ ডেউকা। এতিয়া মানুহৰ হাত আৰু চৰাইৰ ডেউকাৰ উৎপত্তিৰ স্থান একে হয় যদিও কাম বেলেগ বেলেগ। মানুহে হাত ব্যৱহাৰ কৰি বিভিন্ন ধৰণৰ কাম কৰে কিন্তু চৰাইয়ে ডেউকা ব্যৱহাৰ কৰি উৰে, মানুহে কিন্তু হাত ব্যৱহাৰ কৰি উৰিব নোৱাৰে। চ' কাৰ্য বেলেগ হয়। সমবৃত্তিৰ উদাহৰণ হৈছে পতংগৰ পাখি, বাদুলিৰ ডেউকা। পতংগৰ পাখি, বাদুলিৰ ডেউকা, ইহঁতৰ উৎপত্তিৰ স্থান বেলেগ বেলেগ কিন্তু পতংগৰ পাখিৰ সহায়ত পতংগই উৰে আৰু বাদুলিয়েও ডেউকাৰ সহায়ত উৰে। তাৰপিছত নেক্সট পাৰ্থক্য হৈছে অবিহাৰী বিৱৰ্তন আৰু অপহাৰী বিৱৰ্তন। চ'
অবিহাৰী বিৱৰ্তন হৈছে কি? নাম্বাৰ ওৱান পইণ্ট হৈছে ইয়াৰ ফলত সমবৃত্তি অংগৰ সৃষ্টি হয়, আৰু অবিহাৰীৰ ফলত কি হয়, এই বিৱৰ্তনৰ ফলত সমসংস্থ অংগৰ সৃষ্টি হয়। তাৰপিছত উদাহৰণ হৈছে স্তন্যপায়ীৰ চকু আৰু অক্টোপাছৰ চকু হৈছে অপহাৰীৰ উদাহৰণ। অবিহাৰীৰ উদাহৰণ হৈছে গেলাপকাছ, দ্বীপপুঞ্জৰ, ডাৰুইনৰ ফিনছ। সেইটো উদাহৰণ, ইণ্টাৰেষ্টিং উদাহৰণ আমি চেপ্টাৰত পাইছোঁ। নেক্সট পাৰ্থক্য লিখিব দিছে ৰাসায়নিক বিৱৰ্তন আৰু জৈৱিক বিৱৰ্তনৰ মাজত। ছ' প্ৰথমটো পইণ্ট হৈছে ৰাসায়নিক বিৱৰ্তন জীৱ উৎপত্তিৰ প্ৰথম পৰ্যায় ৰাসায়নিক বিৱৰ্তন হয়, আৰু জীৱ উৎপত্তিৰ দ্বিতীয় পৰ্যায়টো হৈছে তোমাৰ জৈৱিক বিৱৰ্তন। তাৰপিছত নাম্বাৰ টু পইণ্ট হৈছে নিউক্লিয় প্ৰটিন আৰু আন জৈৱ যৌগ গঠন হোৱা পৰ্যায় হৈছে ৰাসায়নিক বিৱৰ্তন। ৰাসায়নিক বিৱৰ্তনত নিউক্লিয় প্ৰটিন গঠন হয় আৰু আন আন বিভিন্ন ধৰণৰ জৈৱ যৌগ, লিপিড, সেইবোৰৰ সৃষ্টি হয়। আৰু জৈৱিক বিৱৰ্তনত এই যিবোৰ নিউক্লিয় প্ৰটিন ৰাসায়নিক বিৱৰ্তন প্ৰথম পৰ্যায়ৰ সৃষ্টি হয়, সেইবোৰৰ পৰা সৰল আৰু এককোষী জীৱসমূহৰ সৃষ্টি হৈছিল জৈৱিক বিৱৰ্তনত। কুৱেশ্যন নম্বৰ 13, হাৰ্ডি উইনবাৰ্গ সাম্য অৱস্থাৰ ওপৰত ক্ৰিয়া কৰা কাৰকৰ বিষয়ে লিখা। হাৰ্ডি উইনবাৰ্গ সাম্য অৱস্থাৰ যিটো তোমাৰ ইকুৱেশ্যন আছে, সেইটোৰ ওপৰত কেইটামান কাৰকে প্ৰভাৱ পেলায়, কেইটামান কাৰকৰ কাৰণে এই সাম্য অৱস্থাৰ পৰিৱৰ্তন হ'ব পাৰে, সেই কাৰকসমূহৰ বিষয়ে লিখিব লাগে। এনচাৰ হৈছে হাৰ্ডি উইনবাৰ্গ সাম্য অৱস্থাৰ ওপৰত পাঁচটা কাৰকে ক্ৰিয়া কৰে। প্ৰথমটো হৈছে জিন প্ৰব্ৰজন। এটা জনসংখ্যাৰ এটা অংশ অন্য ঠাই আৰু জনসংখ্যালৈ প্ৰব্ৰজন হ'লে তেতিয়া মূল আৰু নতুন দুয়োটা জনসংখ্যাৰ জিন ফ্ৰিকুৱেঞ্চিত সালসলনি ঘটে। তাৰমানে কি হয় যে এটা জনসংখ্যা, এটা পপুলেশ্যনৰ এটা অংশ, এটা গোটেই পপুলেশ্যনৰ যদি এটা অংশ এঠাইৰ পৰা আন ঠাইলৈকে যায়, আন ঠাইলৈকে যোৱাৰ পিছত কি হয় যে মূল আৰু নতুন, তাৰমানে সেই মূল যিটো পপুলেশ্যন আছিল আগতে, সেই মূল আৰু গুচি যে গ'ল সেই নতুন দুয়োটা জনসংখ্যাৰ জিন ফ্ৰিকুৱেঞ্চিৰ মাজত কি হোৱা দেখিবলৈ পোৱা যায়, সালসলনি হোৱা দেখিবলৈ পোৱা যায়। এই ক্ষেত্ৰত নতুন জনসংখ্যাত নতুন জিন সংযোজিত হয় আৰু পুৰণি জনসংখ্যাৰ পৰা এইবোৰ লোপ পায়। ছ' যিটো অংশ গুচি যায়, যিটো ঠাইত গুচি যায়, সেইটো ঠাইত কিছুমান নতুন জিন, কিছুমান নতুন চৰিত্ৰ তাতে সংযোজন হয়, প্লাছ হয়, আৰু য'ৰ পৰা ইহঁতে গুচি গৈছে তাৰ পৰা এই জিনসমূহ কি হয় তোমাৰ মাইনাছ হয়। তাৰপিছত নাম্বাৰ টু হৈছে জিন প্ৰবাহ। জিন প্ৰব্ৰজন একাধিকবাৰ হ'লে জিন প্ৰবাহৰ সৃষ্টি হয়, তাৰমানে যদি বাৰে বাৰে এটা পপুলেশ্যনৰ পৰা এটা অংশ যদি বাৰে বাৰে আন ঠাইলৈকে গুচি যায় তেতিয়াহ'লে কি হয়, তাতে জিন প্ৰবাহৰ সৃষ্টি হয়। নাম্বাৰ থ্ৰী হৈছে জেনেটিক অপহৰণ। যদি জিন আৰু এলিলৰ সালসলনি কিবা সংযোগত হয়, ইয়াক জেনেটিক অপহৰণ বুলি কোৱা হয়। যদি জিন আৰু এলিলসমূহৰ পৰিৱৰ্তন এঠাইৰ পৰা আন ঠাইলৈকে যোৱা যদি বাই চান্স হয়, তাৰমানে কোনো এনেকুৱা কোনো কাৰণ নাই, পৰিৱেশৰ বা কিবা কাৰণ নাই, কিন্তু কিবা সংযোগত হৈ গৈছে, তেতিয়াহ'লে তাক কি বুলি কোৱা হয়, জেনেটিক অপহৰণ বুলি কোৱা হয়। নেক্সট হৈছে জেনেটিক পুনৰ সংযোজন। বিভিন্ন জীৱত জিনীয় পদাৰ্থৰ সালসলনিৰ ফলত সৃষ্টি হোৱা আপত্য জীৱত নতুন চৰিত্ৰৰ সমাৱেশ ঘটে আৰু নতুন প্ৰজাতিৰ সৃষ্টি হয়। যেতিয়া কি হয় যে এটা জনসংখ্যাৰ পৰা জীৱসমূহ আন এটা ঠাইলৈকে গুচি যায়, তেতিয়াহ'লে কি হয় যে সেই জিনৰ সেই চৰিত্ৰসমূহো আন ঠাইলৈকে গুচি যায়। এনেদৰে গুচি গৈ পেলাই তাতে কি হয়, তাতে যিবোৰ জীৱ আছে সেই জীৱসমূহৰ লগত মিলি পেলাই তাতে নতুন নতুন চৰিত্ৰ থকা জীৱৰ সৃষ্টি হয় আৰু এনেদৰে তাতে এটা নতুন প্ৰজাতিৰ উদ্ভাৱন হয়।
নাম্বার ফাইভ প্ৰাকৃতিক নির্বাচন, জিন আৰু এলিলৰ সাল সলনিৰ ফলত সৃষ্টি হোৱা নতুন চৰিত্ৰ জীৱৰ বাবে লাভদায়ক হ'লে প্ৰকৃতিয়ে ইয়াক নিৰ্বাচন কৰে। এতিয়া জিনসমূহৰ অপহৰণ হওক বা জিনৰ প্ৰবাহ হওক বা জিন প্ৰব্ৰজন হওক, হৈ পেলাই যেতিয়া জীৱৰ মাজত এটা নতুন চৰিত্ৰৰ প্ৰকাশ পায় আৰু সেই নতুন চৰিত্ৰ যদি জীৱটোৰ কাৰণে লাভদায়ক হয়, পজিটিভ হয়, তেতিয়াহ'লে কি হয়, তাতে তোমাৰ প্ৰকৃতিয়ে সেইটো চৰিত্ৰক নিৰ্বাচন কৰে, ছিলেক্ট কৰে। ইয়াকে কি বুলি কোৱা হয়, প্ৰাকৃতিক নিৰ্বাচন বুলি কোৱা হয়। চ' আজি ভিডিঅ'ত ইমানখিনিয়ে। ভিডিঅ' কেনেকুৱা পালা জনাবা, ভাল লাগিলে লাইক কৰিবা, ফ্ৰেণ্ডছৰ সৈতে ভিডিঅ' শ্বেয়াৰ কৰিবা আৰু চেনেল ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।